সুপ্ৰভাত প্ৰিয়দৰ্শকসকল পোনপ্ৰথমে আজি দৈনিক ৰাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জনাইছোঁ আজি হৈছে অসমীয়াৰ ঊনৈছশ ছয়চল্লিছ শকাব্দৰ আহিন মাহৰ তিনি তাৰিখ শুক্ৰবাৰ আৰু আজি ইংৰাজী হৈছে দুহেজাৰ চৌব্বিছ চনৰ ছেপ্টেম্বৰ মাহৰ বিছ তাৰিখ পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে কৃষ্ণপক্ষৰ তৃতীয় তিথি ৰাতি এক বাজি আঠাইছ মিনিটলৈকে চলি থাকিব আজি নক্ষত্ৰ হৈছে ৰেৱতী নক্ষত্ৰ দিনৰ ন বাজি তেইছ মিনিটলৈকে চলি থাকিব আজি সূৰ্যোদয় সময় হৈছে ৰাতিপুৱা পাঁচ বাজি চৈধ্য মিনিট সোতৰ ছেকেণ্ডত আৰু আজি সূৰ্যস্তৰ সময় হৈছে বিয়লি পাঁচ বাজি বিছ মিনিট তেইছ ছেকেণ্ডত আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্মৰাশি হ'ব মীনৰাশি বিপ্ৰৱৰ্ণ দেৱগণ হ'ব হাতীৰ অস্থি অগ্নিযোগ অষ্টোত্তৰীমতে শুক্ৰৰ ৰখা আৰু বিংশোত্তৰীমতে পোধৰ দশা লাভ কৰিব কিন্তু দিনৰ ন বাজি তেইছ মিনিট যোৱাৰ পিছত যদি কাৰোবাৰ জন্ম হয় তেতিয়াহ'লে কিন্তু মেঘ ৰাশি ক্ষত্ৰিয় বৰ্ণ ঘোঁৰাৰ অস্তি মাহেন্দ্ৰ যোগ হ'ব আৰু বিংশুত্তৰিমতে কেঁটুৰ দশা লাভ কৰিব আজি আদ্য ঋতু হ'লে পঞ্চল্লিছদিনীয়া দুখিলা যোগ পাব আজি ৰাহুকাল চলি থাকিব দিনৰ ন বাজি তিৰাল্লিছ মিনিটৰ পৰা এঘাৰ বাজি চৈধ্য মিনিটলৈ গতিকে এইখিনি সময়ত পৰালৈ কোনো ধৰণৰ শুভকামৰ আৰম্ভণি নকৰিব কিয়নো ৰাহুকালত কোনো ধৰণৰ শুভকামৰ আৰম্ভণি কৰাটো সিমান লাভদায়ক নহয় তাৰ বিপৰীতে দিনটোৰ ভিতৰত অতিকৈ শুভ সময়খিনি হৈছে ৰাতিপুৱা ছয় বাজি পঁচপন্ন মিনিটৰ পৰা আঠ বাজি এক মিনিটলৈ গতিকে দিনটোৰ ভিতৰত যদি কিবা শুভকামৰ আৰম্ভ কৰিবলগীয়া থাকেই এইখিনি সময়ত আপোনালোকে আৰম্ভ কৰিব পাৰিব এইখিনি সময়ত যিকোনো ধৰণৰ শুভকামৰ আৰম্ভণি কৰা আৰু যিকোনো ধৰণৰ বয় বস্তু ক্ৰয় কৰাটো আপোনালোকৰ বাবে অত্যন্ত লাভদায়ক হ'ব আজি দেশ হ'ল থাকিব পশ্চিম দিশত গতিকে পৰালৈ পশ্চিম দিশত যাত্ৰা নকৰিব অৱশ্যে অত্যন্তভাৱে যদি সেই দিশত ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে মুখত যিকোনো ধৰণৰ মিঠা বস্তু লৈও আপোনালোকে সেই দিশে যাত্ৰা কৰিব পাৰিব ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ আৰু যদি আজি পোন প্ৰথমবাৰৰ বাবে এই চেনেলটোলৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো দবাই অল কৰি ৰাখিব তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলসমূহ সদায় পাই থাকিব প্ৰথমে মেখৰাশিৰ পৰা আৰম্ভ কৰিছোঁ মেখৰাশিৰ ব্যক্তিসকলৰ আজি ঘৰুৱা কিবা যদি ইনভেষ্ট কৰে ক'ৰবাত তেতিয়াহ'লে আপোনাৰ লাভৰ পৰিমাণ আজি বৃদ্ধি পাব আজি প্ৰয়োজনতকৈ বেছি কোনোবা প্ৰিয় বন্ধুৰ পৰা সহায় সহযোগিতা লাভ কৰিব গতিকে প্ৰিয় বন্ধুৱে আপোনাক আজি পৰ্যাপ্ত ছাপৰ্ট কৰা দেখা যাব পুৰণি কিবা কথা হয়তো আপুনি প্ৰিয়জনক ক্ষমা কৰি দিবলগীয়া হ'ব পাৰে পুৰণা কথাৰ বাবেই অকণমান সম্বন্ধত কিছু দূৰত্ব অহাৰ সম্ভাৱনাও আজি কিছু দেখা গৈছে গতিকে গুৰুত্ব ৰাখিব কিন্তু এই ৰাখি ব্যক্তিসকলে আজি কাম বনবোৰ সোনকালে শেষ কৰা দেখা যাব কম সময়ৰ ভিতৰত সকলো কাম আপোনাৰ হৈ উঠিব কোনোবা ব্যক্তি আপোনাৰ আজি গুণ গৰিমা গোৱাও দেখা যাব আপোনাৰ উপস্থিতিত নতুবা অনুপস্থিতিত আপোনাৰ প্ৰশংসা কৰা দেখা যাব আজি আপোনাৰ সকাৰাত্মক পৰিৱৰ্তন আহিব গতিকে লক্ষ্য কৰিলে সকলো প্ৰকাৰে সৰ্বতো প্ৰকাৰে মেখৰাশীৰ ব্যক্তিসকলৰ দিনটো আজি শুভ আৰু মংগলময় হৈ পৰিব বিশেষকৈ বিদ্যাত এওঁলোকে কোনোবা ব্যক্তিৰ সহায় ল'ব লাগিব বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব ছয় আৰু শুভ ৰং হ'ব গোলপীয়া লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব বিষ ৰাশি বিষৰাশিৰ ব্যক্তিসকলৰ আজি খেলা ধূলাত অংশগ্ৰহণৰ সম্ভাৱনা বেছি দেখা গৈছে কৰ্মক্ষেত্ৰত আজি কিন্তু আপুনি অমনোযোগিতাৰে কাম কৰিলে অকণমান লোকচান হোৱাৰ সম্ভাৱনা প্ৰবল আছে গতিকে যিমান পাৰে মনোযোগ দি কাম বন কৰাৰ চেষ্টা কৰিব আজি কোনোবা প্ৰিয় বন্ধুৰ সৈতে নতুবা ঘৰতে পৰিয়ালৰ কোনোবা প্ৰিয় ব্যক্তিৰ সৈতে আনন্দ আৰু উৎসাহৰ মাজেৰে দিনটো পাৰ হ'ব প্ৰেম সম্বন্ধটো আজি মধুৰতা আহিব সকলো সমস্যা আজি দূৰ হ'ব চাকৰি বাকৰিৰ ক্ষেত্ৰত এই ৰাখি ব্যক্তিসকলে অকণমান আশা আজি বেছি কৰি থকা দেখা যাব আপুনি আনক হয়তো কিবা ক্ষেত্ৰত সহায়ো কৰিবলগীয়া হ'ব পাৰে কিন্তু ল'ৰা ধপৰাৰ মাজত যিকোনো সিদ্ধান্ত নল'ব ল'ৰা ধপৰাৰ মাজত সিদ্ধান্ত ল'লে আপোনাৰ সেই সিদ্ধান্তই হয়তো অকণমান খেলি মেলি আনিব পাৰে বাকী অকণমান কষ্টই আজি আপোনাক ভাল ফলাফল দিব গতিকে কষ্ট কৰক কষ্টৰ ফলাফল দিনটোৰ ভিতৰতে আপুনি লাভ কৰিব বাকী শিক্ষা দীক্ষাটো এই ৰাখি ব্যক্তিসকলে নিজৰ মতে পঢ়া শুনা কৰা দেখা যাব আজি পাবলগীয়া ধন বহুদিনৰ পৰা যদি ফাঁচি আছিল পোৱা নাছিল তেনেধৰণৰ ধন প্ৰাপ্তিৰ সম্ভাৱনাও দেখা গৈছে বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব সাত আৰু শুভ ৰং হ'ব সেউজীয়া লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব মিথুন ৰাশি মিথুন ৰাশি ব্যক্তিসকলৰ আজি সৰু সুৰা যাত্ৰা হ'ব বিশেষকৈ তীৰ্থস্থল নতুবা ক'ৰবাত আধ্যাত্মিক স্থললৈ আপুনি যাত্ৰা কৰিবলগীয়া হ'ব পাৰে আজি লিখা পঢ়াত ব্যস্ত থকা দেখা যাব গতিকে বিদ্যাৰ্থীসকলৰ বাবে দিনটো অতি শুভ দিন সন্তানৰ পক্ষৰ ফালৰ পৰা কিবা খবৰ অহাৰ আজি সম্ভাৱনা দেখা গৈছে যিসকল বিবাহিত ব্যক্তি আকস্মিক লাভৰ আজি পৰিমাণ যথেষ্ট আছে গতিকে হঠাৎ কিবা লাভ আৰ্থিকভাৱে হঠাৎ লাভ হোৱাৰ সম্ভাৱনা দেখা গৈছে পাৰ্টি নতুবা কিবা প্ৰগ্ৰেমতো আপুনি অংশগ্ৰহণ কৰিবলগীয়া হ'ব পাৰে কোনোবা প্ৰিয় বন্ধুৱে আজি নিমন্ত্ৰণ দিব এই ৰাখি ব্যক্তিসকলৰ উৎসাহ উদ্দীপনাও আজি বাঢ়িব গতিকে খুব আগ্ৰহী হৈ থকা দেখা যাব নতুন কামে আপোনাৰ আকৰ্ষণ বিশেষকৈ বৃদ্ধি কৰিব যিকোনো নতুন কামৰ প্ৰতি আপোনাৰ আকৰ্ষণ আৰু আগ্ৰহ বাঢ়িব কিন্তু অতীতত লগ পোৱা কোনো ব্যক্তিৰ সৈতে আজি পুনৰ যোগাযোগ হোৱাও পৰিলক্ষিত হ'ব প্ৰেমত অকণমান অৱশ্যে আপুনি প্ৰিয়জনৰ যত্ন কিছু ৰাখিব লাগিব প্ৰিয়জনৰ আজি স্বাস্থ্যত কিছু দুৰ্বলতা অহাৰ সম্ভাৱনা দেখা গৈছে বাকী সকলো দিশত শুভ আজিৰ দিনটোৰ বাবে বিশেষকৈ শুভ সংখ্যা থাকিব তিনি আৰু শুভ ৰং হ'ব হালধীয়া লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশি ফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব কৰ্কট ৰাশি কৰ্কট ৰাশি ব্যক্তিসকলৰ কথা আৰু কামে প্ৰিয়জনক আজি সুখী কৰি তুলিব লগতে আজি ধন টকা পইচাৰ অকণমান সঞ্চয় কৰাটো ভাল হ'ব অনাগত দিনত আপোনাৰ কিছু ধনৰ প্ৰয়োজন হ'ব গতিকে সঞ্চয় কৰিলে ভাল হ'ব আজি বন্ধুৰ সৈতেও সন্ধিয়াৰ সময়খিনি খুব আনন্দদায়কভাৱে পাৰ হ'ব কোনোবা প্ৰিয় বন্ধু আপোনাৰ ওচৰলৈ সন্ধিয়াৰ ভাগত আহিব আজি কিন্তু কৰ্মক্ষেত্ৰত যোগ্য ব্যক্তিসকলৰ কৰ্মত পদোন্নতিৰ প্ৰবল সম্ভাৱনা আছে আৰ্থিকভাৱেও লাভালাভ আপোনাৰ কৰ্মক্ষেত্ৰত হ'ব কিন্তু সকলো ব্যক্তি আপোনাক সঁচা কথা খুলি নক'ব পাৰে গতিকে বিশেষকৈ সকলো ব্যক্তি ব্যক্তিকে আপুনি সোনকালে বিশ্বাস কৰি নোলোৱেই ভাল হ'ব আজিৰ কাম যদি কাইলৈ কৰিম বুলি থয় তেতিয়াহ'লে আপোনাৰ কামত লোকচান হোৱাৰ সম্ভাৱনা কিন্তু প্ৰবল আছে জীৱনসংগীয়ে আপোনাক কাজিয়া পেচাল কৰাৰ পৰা কিছু দূৰত ৰখা দেখা যাব কিয়নো হঠাৎ কাৰোবাৰ সৈতে মতভেদত লিপ্ত হ'বলগীয়াও হ'ব পাৰে তেনেক্ষেত্ৰত প্ৰিয়জনে আপোনাক সেই ক্ষেত্ৰৰ ফালৰ পৰা কিছু দূৰত ৰাখিব হাতলৈ ধনৰ কিন্তু আপ আপোনাৰ আগমন হৈ থাকিব কিছু ধন আহিব কিছু ধন আপুনি আজি খৰচো কৰিব লাগিব আজি বাকী বিদ্যাত কিছু অকণমান কমকৈ মন বহিব কিয়নো পঢ়িব বহিলে কিবা কামে আপোনাৰ শিক্ষা ক্ষেত্ৰৰ ফালৰ পৰা মন অকণমান বিচলিত কৰা দেখা যাব আজি নতুনকৈ প্ৰেমত পৰাৰ সম্ভাৱনা দেখা গৈছে বাকী সকলো দিশত শুভ দিনটোৰ বাবে শুভ সংখ্যা থাকিব ছয় আৰু শুভ ৰং হ'ব গোলপীয়া লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশি ফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব এইবাৰ আহিছোঁ সিংহৰাশিলৈ সিংহৰাশি ব্যক্তিসকলে আজি আনক সহায় কৰিব বিচৰা দেখা যাব অৱশ্যে আনক সহায় কৰিলে এওঁলোকে আনৰ পৰা আশীৰ্বাদো লাভ কৰিব ঘৰৰ কিবা প্ৰয়োজনীয় কাম বনত আপুনি অংশগ্ৰহণ কৰিব লাগিব বিশেষকৈ জীৱনসংগীক আপুনি কাম বনতো হয়তো সহায় সহযোগিতা কৰি দিবলগীয়া হ'ব পাৰে আজি কিবা বয় বস্তু আপুনি ক্ৰয় কৰিব লাগিব আৰ্থিকভাৱে হয়তো অকণমান দুৰ্বল হ'ব পাৰে কিয়নো আজি কিবা নহয় কিবা সম্পত্তি ক্ৰয়ে আপোনাৰ আৰ্থিক খৰচ অকণমান বঢ়ি বঢ়াব সন্ধিয়া কিন্তু এওঁলোকৰ ক'ৰবাত ফুৰিব যোৱা প্ৰিয়জনৰ সৈতে সময় পাৰ কৰা চিনেমা চোৱা এনেধৰণৰ ক্ষেত্ৰত কিছু মনোৰঞ্জনৰ মাজেৰে সন্ধিয়াৰ সময়খিনি পাৰ হ'ব আজি বিভিন্ন ক্ষেত্ৰত আপোনাৰ সুখ সমৃদ্ধি বাঢ়িব অৱশ্যে কৰ্মক্ষেত্ৰত এওঁলোকে ভবামতেই কাম বনবোৰ হৈ পৰিব কিয়নো আপুনি যিধৰণে পৰিকল্পনা কৰিব সেই পৰিকল্পনাবোৰ আপুনি ভবামতেই হ'ব আজি অকলশৰেও সময় পাৰ কৰাৰ ইচ্ছা যাব বিশেষকৈ দুপৰীয়াৰ সময়খেই তেওঁলোকে অকলে সময় পাৰ কৰা দেখা যাব আজি বিবাহিতসকলৰ বাবেও দিনটো অতি উত্তম আজি এই ৰাখি ব্যক্তিসকলে ঘৰত ইলেক্ট্ৰনিক বয় বস্তুৰ ক্ষেত্ৰত হয়তো কিবা মেৰামতি নতুবা খৰচ কৰিবলগীয়াও হ'ব পাৰে আপোনাৰ মাতৃপক্ষৰ পৰা সম্পূৰ্ণ ছাপৰ্ট থাকিব মাতৃয়ে আপোনাক আৰ্থিক হওক শাৰীৰিক হওক সকলো ক্ষেত্ৰত সহায় কৰা দেখা যাব নমতাকৈ কোনো আলহীৰ আগমন হোৱাৰো আজি সম্ভাৱনা আছে বাকী সকলো দিশত শুভ আজিৰ দিনটোৰ বাবে বিশেষকৈ শুভ সংখ্যা থাকিব পাঁচ আৰু শুভ ৰং হ'ব সেউজীয়া লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশি ফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব কন্যাৰাশি কন্যাৰাশি ব্যক্তিসকলে আজি নিজৰ ওপৰত বেছি বিশ্বাস আৰু নিজক এওঁলোকে বেছি গুৰুত্ব দিয়া দেখা যাব আনে কি কয় কি নকয় সেইবোৰ চিন্তা নকৰি স্পষ্টভাৱে কথা বতৰাবোৰ কোৱা দেখা যাব আজি আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰাও বিগত দিনৰ তুলনাত কিছু সবলতা আহিব ধন টকা পইচাৰ ক'ৰবাত ক'ৰবাৰ পৰা নহয় ক'ৰবাৰ পৰা মেনেজ হ'ব বিদ্যালয়ৰ কাম কাজবোৰ আপুনি হয়তো কৰাত নিজতকৈ সৰু ব্যক্তিৰ পৰাও সহায় ল'বলগীয়া হ'ব পাৰে কিন্তু প্ৰেমৰ ফালৰ পৰা খুব ৰোমাণ্টিক ভাৱত দিনটো পাৰ হ'ব সন্ধিয়া সময়খিনিত আপুনি হয়তো কিবা বিশেষ পৰিকল্পনা কৰিব পাৰে অৰ্থাৎ সন্ধিয়াৰ সময়খিনি ক'ৰবাত যোৱাৰ আজি সম্ভাৱনা যথেষ্ট দেখা পোৱা গৈছে কৰ্মক্ষেত্ৰত ৰাজনীতি হ'ব পাৰে কাজিয়া পেচাল নতুবা মতভেদৰ সম্ভাৱনা কৰ্মক্ষেত্ৰত দেখা গৈছে গতিকে অকণমান সতৰ্ক থকাটো ভাল হ'ব কিন্তু এওঁলোকে সময়ৰ কাম সময়ত কৰা দেখা যাব আজিৰ দিনটোত এই ৰাখিৰ বৈবাহিক স্থিতিও খুব সুন্দৰ কিয়নো প্ৰিয়জনে আপোনাক সকলো ক্ষেত্ৰত ছাপৰ্ট কৰিব দাম্পত্য সুখৰ বিশেষ যুগ আজি দেখা পোৱা গৈছে বিদ্যাত এওঁলোকে আনৰ সহায় ওলাব লাগিব এই ৰাখি ব্যক্তিসকলে নিজৰ সৌন্দৰ্যতাৰ প্ৰতি খৰচ হয়তো আজি অকণমান কৰিবলগীয়া হ'ব পাৰে আজি খোৱা লোৱাত বিশেষ গুৰুত্ব নিদিয়ে এই ৰাখি ব্যক্তিসকলে হয়তো খাব সিমান খাব ল'বলৈ হয়তো সিমান ইচ্ছা নাযাব পাৰে বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব তিনি আৰু শুভ ৰং হ'ব হালধীয়া লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশি ফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব তুলাৰাশি তুলাৰাশি ব্যক্তিসকলৰ আজি সম্বন্ধত মধুৰতা আহিব প্ৰিয়জনৰ কথা আৰু কামে আপোনাক আজি মানসিকভাৱে শান্তি দিব লগতে মনৰ আশাবোৰ পূৰ্ণ হোৱাৰ আজি সম্ভাৱনাও প্ৰবল আছে যদি কিবা ভাবি আছে সেই ভাবি থকা কথাবোৰ আপোনাৰ সিদ্ধি হ'ব আজি ধনৰ সঞ্চয় কৰাটো বিশেষ আপোনাৰ বাবে লাভপ্ৰদায় কিয়নো অনাগত দিনত ধনৰ প্ৰয়োজন হ'ব ধন আপুনি আপোনাৰ হাতত নহ'লে নহ'ব গতিকে সঞ্চয় কৰাটো ভাল হ'ব পৰিয়ালৰ সদস্যই অকণমান হয়তো কাম বনত হওক নতুবা কথা বতৰাত অকণমান খেলি মেলি লগাব পাৰে বিশেষকৈ মানসিক শান্তিত অকণমান কিছু খেলি মেলি লগোৱা ঘৰৰ সদস্যই দেখা যাব এই ৰাখি ব্যক্তিসকলৰ প্ৰেমত উন্নতি হ'ব লগতে সহকৰ্মী নতুবা জ্যেষ্ঠ ব্যক্তিয়ে কৰ্মক্ষেত্ৰত আপোনাক পজিটিভ উৎসাহ দিব পজিটিভ কথাৰে আপোনাৰ উৎসাহ উদ্দীপনা দুগুণ বৃদ্ধি কৰা দেখা যাব আজি বাহিৰা কিতাপ পঢ়িবলৈ আপোনাৰ বিশেষ মন যাব বিশেষকৈ বাহিৰা কিতাপ পঢ়াৰ বাবেই দিনটো আপোনাৰ খুব সুন্দৰভাৱে পাৰ হ'ব অৱশ্যে অতীতত লগ পোৱা কোনো ব্যক্তিক আজি পুনৰ লগ পোৱাৰ সম্ভাৱনা দেখা গৈছে পুনৰ যোগাযোগ হোৱাৰ তেনে ব্যক্তিৰ সৈতে সম্ভাৱনা দেখা গৈছে জীৱনসংগীয়েও আপোনাক আজি প্ৰশংসা কৰিব কিবা কথাত এই ৰাখিৰ ব্যক্তিসকলে আজি কিন্তু নিজৰ মনৰ কথা আনৰ সৈতে শ্বেয়াৰ কৰিব বিচৰাও দেখা যাব নতুবা শ্বেয়াৰ আপুনি কৰিব লাগিব বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব পাঁচ আৰু শুভ ৰং হ'ব সেউজীয়া লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশি ফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব বেছিক ৰাখি বেছিক ৰাখি ব্যক্তিসকলে আজি জিৰণি লোৱাটো অকণমান আপোনাৰ স্বাস্থ্যৰ পক্ষে ভাল হ'ব কিয়নো বিগত দিনত আপোনাৰ কষ্টৰ পৰিমাণ কিছু বৃদ্ধি হৈছিল গতিকে আজি জিৰণি লোৱাটো ভাল হ'ব কিন্তু আপোনাৰ মনত আজি যে ভাৱৰ উদয় হ'ব যি কৰিম বুলি আমাৰ ভাবে সেই কাম বনবোৰ এওঁলোকে কৰিহে এৰা দেখা যাব ধন টকা পইচাৰ আপোনাৰ হাতত বৰ বিশেষ অভাৱ নহয় ক'ৰবাৰ পৰা নহয় ক'ৰবাৰ পৰা মেনেজ হ'ব এই ৰাখি ব্যক্তিসকলে অৱশ্যে প্ৰেমত কিছু মতলীয়া হৈ থকা দেখা যাব প্ৰেমত মতলীয়া হৈ থকাৰ বাবে পঢ়াৰ পৰা অকণমান দূৰত্ব বিদ্যাৰ্থীসকলৰ বাঢ়িব পাৰে কিন্তু সকলো কাম এওঁলোকে একাগ্ৰতাৰে কৰা দেখা যাব যিকোনো কাম এওঁলোকে যেতিয়া এবাৰ কৰিম বুলি ভাবে সেই কামবোৰ একাগ্ৰতাৰে কৰাত দেখা যাব আজি নিজৰ আশাবোৰ পূৰণ কৰাও দেখা যাব যদি কিবা কাম কৰি খুব ভাল পায় এই ৰাখি ব্যক্তিসকলে সেই কাম মনবোৰত বেছি সময় অতিবাহিত কৰা দেখা যাব অৱশ্যে পঢ়িব শুনিব ইচ্ছা যাব বিশেষকৈ সংগীত শুনাৰ প্ৰতি আপোনাৰ বিশেষ আজি ইচ্ছা থাকিব গতিকে সংগীতৰ প্ৰতি বাহিৰা কিতাপ পঢ়াৰ প্ৰতি এই বেছিকাখি ব্যক্তিসকলৰ আগ্ৰহ বাঢ়িব অন্য অৱশ্যে সকলো দিশত শুভ আজিৰ দিনটোৰ বাবে বিশেষকৈ শুভ সংখ্যা থাকিব সাত আৰু শুভ ৰং হ'ব বগা লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশি ফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব ধনুৰাশি ধনুৰাশি ব্যক্তিসকলৰ আজি কৰ্মত একাগ্ৰতা অকণমান কমিব কিয়নো একেটা কাম যেতিয়া এই রাশি ব্যক্তি হলে করবল হয় তেতিয়া একাগ্রতা এলাকর একবারে নোহা হয়ে পড়া দেখা যাব কিন্তু অতীত পাবল ধন আজি দিন লাভ করব গতি যদি কোনো ব্যক্তিয়ে ধন দিয়া নাছিল আজি সেই ধন দিয়ার সম্ভাবনা প্রবল দেখা পাওয়া গেছে বন্ধুত্বর ক্ষেত্র আপনার খুব শুভ আজি ঘর নতুন সম্পত্তির আগমনের সম্ভাবনাও দেখা পাওয়া গেছে এই ৰাখি ব্যক্তিসকলে কিন্তু নিজৰ কোনো সম্বন্ধীয় ব্যক্তি নতুবা নিজৰ কোনো খুব প্ৰিয় বন্ধুৰ সৈতেও হয়তো মতভেদত লিপ্ত হ'বলগীয়া হ'ব পাৰে গতিকে কিছু গুৰুত্ব ৰখাটো সতৰ্ক হৈ চলাটো ভাল হ'ব কৰ্মক্ষেত্ৰত এই ৰাখি ব্যক্তিসকলে আজি নিজৰ কাম বনবোৰ নিজেই কৰিব লাগিব আজি পঢ়া শুনাতকৈ এওঁলোকে কিছু কাম বনৰ প্ৰতি বেছি গুৰুত্ব দিয়া দেখা যাব গতিকে পঢ়া শুনা কৰিবলৈ অকণমান কম ইচ্ছা যাব কাম বন কৰিবলৈ আপুনি আগ্ৰহী হোৱা দেখা যাব বিবাহিতসকলৰ বাবেও কিন্তু আজি ঘৰুৱা ক্ষেত্ৰত মাংগলিক কাৰ্য হোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে বাকী অৱশ্যে এই ৰাখি ব্যক্তিসকলে কিছু মনৰ কথা আনক ক'ব নিবিচাৰিব আজি মনৰ কথাবোৰ গোপনীয় কৰি ৰাখিব বিচৰা দেখা যাব অন্য সকলো দিশত শুভ দিনটোৰ বাবে শুভ সংখ্যা থাকিব চাৰি আৰু শুভ ৰং হ'ব ধোৱা বৰণীয়া লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশি ফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব মকৰ ৰাশি মকৰৰাশি ব্যক্তিসকলে আজি আনৰ বিষয়ে কিছু চিন্তা কৰি থকা দেখা যাব গতিকে যিমান পাৰে আপুনি আনৰ কথাবোৰ বাদ দি নিজৰ ওপৰত গুৰুত্ব দিয়াটো ভাল হ'ব আজি সময়ৰ অপব্যৱহাৰো হ'ব পাৰে গতিকে যিমান পাৰে আপুনি নিজৰ ব্যক্তিগত ক্ষেত্ৰত সময় পাৰ কৰক কিয়নো সময়ৰ অপব্যৱহাৰে আপোনাৰ কাম বনত কিছু পলম কৰাব পাৰে কিন্তু দীঘলীয়াভাৱে যদি আপুনি ক'ৰবাৰ পৰা ধন পাবলগীয়া আছিল তেনে ধন পোৱাত আজি সহায় হ'ব আজি নতুন কথাবোৰ জানিব আৰু শিকিবও ইচ্ছা যাব জ্ঞান অৰ্জনৰ প্ৰবল যুগ আজি দেখা গৈছে গতিকে নতুন নতুন কথাবোৰ জানিব পাৰিব শিকিব পাৰিব প্ৰেম সম্বন্ধত কিন্তু আপুনি প্ৰিয়জনৰ মতেই চলিব লাগিব এই ৰাখি ব্যক্তিসকলৰ ব্যৱসায় বাণিজ্যত আনৰ হস্তক্ষেপ কৰাটো অকণমান দূৰত থকাই ভাল হ'ব আনৰ হস্তক্ষেপ আপুনি ব্যৱসায়ৰ ক্ষেত্ৰত কৰিব নিদিব কিন্তু সোনকালে এওঁলোকে কাম বনবোৰ আজি কৰিব বিচৰা দেখা যাব যিকোনো কাম পলম হ'লে এওঁলোকৰ ধৈৰ্য কমিব সোনকালে হোৱাটো এওঁলোকে বিচৰা দেখা যাব পাৰিবাৰিক ক্ষেত্ৰতো আপুনি পৰিয়ালৰ দায়িত্ব পৰিয়ালৰ কাম বনৰ বোজা আপুনি দিনটোৰ ভিতৰত ল'ব লাগিব এই ৰাখি ব্যক্তিসকলে আজি কিন্তু জীৱনসংগীৰ উপদেশ লোৱাটো আপোনাৰ বাবে অত্যন্ত প্ৰয়োজনীয় আৰু লাভদায়ক হ'ব আজি ছাত্ৰ ছাত্ৰীসকলৰ কিন্তু দিনটো অত্যন্ত শুভ কিয়নো ছাত্ৰ ছাত্ৰীসকলে পঢ়া শুনাতে হওক নতুবা পজিটিভ কাম বনতে অংশগ্ৰহণ কৰাৰ সম্ভাৱনা প্ৰবল আছে এই ৰাখি ব্যক্তিসকলে আজি নিজৰ উপৰিও নিজৰ আনক দেখুৱাবলৈ কিছু খৰচ কৰা দেখা যাব গতিকে আনক দেখুৱাবলৈ কিছু এই ৰাখি ব্যক্তিসকলে খৰচ কৰিবলগীয়া হ'ব পাৰে বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব চাৰি আৰু শুভ ৰং হ'ব ধোৱা বৰণীয়া লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব কুম্ভৰাশি কুম্ভৰাশি ব্যক্তিসকলৰ আজি কামৰ বোজা অকণমান বৃদ্ধি পাব আজি কিন্তু আপোনাৰ কাম বনতে হওক নতুবা সকলো ক্ষেত্ৰত কিছু পৰিৱৰ্তন আহিব সেই পৰিৱৰ্তনে আপোনাক আজি কিছু লাভো দিব আজি কিবা নহয় কিবা কথা আপুনি শিকিব পাৰিব নতুন কথাত জনাৰ শিকাৰ সম্ভাৱনা প্ৰবল দেখা পোৱা গৈছে আজি কিবা বয় বস্তু আপুনি ক্ৰয় কৰিব লাগিব এই ৰাখি ব্যক্তিসকলৰ অৱশ্যে আজি ঘৰৰ কিবা কাম বনত আপুনি নিজেই হস্তক্ষেপ কৰিব লাগিব আপোনাৰ হস্তক্ষেপ অবিহনে সেই কাম বনবোৰ নহ'ব সম্পূৰ্ণ নহ'ব গতিকে আপুনি অংশগ্ৰহণ কৰিব লাগিব আৰু বহুদিনৰ পৰা চলি থকা সমস্যাবোৰো আজি সমাধান হ'ব কিন্তু প্ৰেমৰ ক্ষেত্ৰত আজি সোনকালে শুভ খবৰ লাভ কৰিব বিশেষকৈ নতুন সম্বন্ধত সোনকালে খবৰবোৰ আজি লাভ কৰিব সময়ৰ কাম এওঁলোকে সময়ত কৰা দেখা যাব আজি অৱশ্যে ক'ৰবাত ফুৰিবলৈ মন পচন্দৰ ঠাইলৈ ফুৰিব হয়তো যাব মন যাব বিবাহিতসকলৰ আজি ভাল খবৰ অহাৰ সম্ভাৱনা দিনটোৰ শেষৰ ভাগত দেখা পোৱা গৈছে বিদ্যাত এই ৰাখি ব্যক্তিসকলে নিজতকৈ আনৰ বিষয়ৰ প্ৰতিহে গুৰুত্ব বেছিকৈ দিয়া দেখা যাব নিজৰ বিষয়বোৰ বাদ তেওঁলোকে আনৰ বিষয়ৰ প্ৰতি কিছু আগ্ৰহী হোৱা দেখা যাব বাকী অন্য সকলো দিশত শুভ আজি দিনটোৰ বাবে বিশেষকৈ শুভ সংখ্যা থাকিব দুই আৰু শুভ ৰং হ'ব বগা লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব একেবাৰে শেষত মীনৰাশি লৈ আছোঁ মীনৰাশিৰ ব্যক্তিসকলৰ আজি মানসিক দিশ উন্নত হ'ব গতিকে মনত পজিটিভ চিন্তা পজিটিভ কথা এওঁলোকৰ মানসিক স্থিতি কিছু সবল কৰি তুলিব এই ৰাখি ব্যক্তিসকলৰ অৱশ্যে ঘৰৰ কিবা সকাৰাত্মক কামত আজি কিবা অংশগ্ৰহণো আপুনি কৰিব লাগিব কিন্তু কিবা বয়বস্তু হেৰুৱাৰ সম্ভাৱনা দেখা গৈছে নিজৰ বয়বস্তু ঘৰৰ বয়বস্তুসমূহৰ ওপৰত গুৰুত্ব ৰাখিব আজি কাৰোবাৰ কিবা কথাই খং অকণমান আপোনাৰ বঢ়াব পাৰে কিন্তু আপোনাৰ ব্যক্তিত্ব আপোনাৰ আকৰ্ষণীয়তা বৃদ্ধি পাব নতুন নতুন বন্ধুৰ সৈতে আপোনাৰ চিনাকি হ'ব বিশেষকৈ আপোনাৰ কথা বতৰা কোৱাৰ শৈলীয়ে সকলোকে আপোনাৰ পিনে আকৰ্ষিত কৰি তুলিব আজি প্ৰিয়জনৰ সৈতে অকণমান মতভেদ অৱশ্যে কিবা কথাক লৈ হ'ব পাৰে কিন্তু এই ৰাখিৰ ব্যক্তিসকলে আজি ৰাজনীতিৰ পৰা অকণমান দূৰত থকাটোৱেই ভাল হ'ব আজি দিনটোত জীৱনসংগীয়ে আপোনাক কিবা কাম কৰাবলৈ হয়তো অকণমান জোৰ কৰিব পাৰে প্ৰিয়জনৰ মতেই আপুনি কিবা কাম আজি কৰিব লাগিব কিন্তু দূৰত থকা কোনো সম্বন্ধীয় ব্যক্তিয়ে আপোনাক আজি সঘনাই যোগাযোগ কৰা দেখা যাব এই ৰাখি ব্যক্তিসকলৰ আজি সুস্বাদু ভোজন গ্ৰহণ কৰাৰো সৌভাগ্য আছে গতিকে ঘৰত নতুবা ঘৰৰ পৰা ক'ৰবাত ওলাই গ'লেও আপুনি সুস্বাদু ভোজন গ্ৰহণ কৰাৰ সৌভাগ্য লাভ কৰিব লিখা পঢ়াত কমকৈ মন বহিব পঢ়িব বহিলে হয়তো বিভিন্ন দিশৰ কথাবোৰ আপোনাৰ মনলৈ আহিব বাকী সকলো দিশত শুভ দিনটোৰ বাবে শুভ সংখ্যা থাকিব ন আৰু শুভ ৰং হ'ব ৰঙা লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক তাৰে কামনাৰে ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ